আপোনাক মই এই ইউটিউব চেনেললৈ সকলোকে স্বাগতম জনাইছোঁ আশা কৰোঁ আপোনালোকৰ সকলোৰে ভাল মই এই ইউটিউব চেনেলত আপোনালোকক মোৰ লাইফষ্টাইল আৰু মই কিছুমান ক্রিয়েটিভ কাম কৰি ভাল পাওঁ যেনে পেইণ্টিং কৰি ভাল পাওঁ এমব্ৰইডাৰি কৰি ভাল পাওঁ গাৰ্ডেনিং কৰি ভাল পাওঁ আৰু ঘৰটো অৰগেনাইজ কৰি ৰাখি ভাল পাওঁ তাকে আপোনালোকৰ লগত শ্বেয়াৰ কৰিম বুলি ভাবিছোঁ আশা কৰোঁ মোৰ ভিডিঅ'বিলাক চাই আপোনালোকে ভাল পাব তেতিয়াহ'লে বলকচোন আজি আৰু এইটো ক'ত গৈ আছো আপোনালোকক নেক্সট ব্লগত দেখাই আছো চ' ষ্টে টিউন